নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। মই বৰ্তমান আছোঁ ডিব্ৰুগড় ফুড মাৰ্কেটত আৰু ঈদৰ বজাৰ লাগিছে। আপোনালোকক মই অলপ দেখুৱাম, চাই থাকক কি কি ওলাইছে কি কি নাই, আপোনালোকে অলপ চাব। আপোনালোকক মই দেখুৱাই আছোঁ, চাই থাকক। কাপোৰ ল'লোঁ, এইবিলাক ইয়াৰ গোটেইবিলাক আইটেম ল'লোঁ, এইবিলাক ল'লোঁ, এইবিলাক আইটেম ল'লোঁ। কলৰ দোকান, ইয়াত মই অলপ আঙুৰ লৈছোঁ আৰু দুটা ৰোজা আছে, গতিকে অলপ আঙুৰ লৈ লৈছোঁ আৰু ভিতৰলৈ যাওঁ, কি কি পাওঁ চাওঁ, তো আপোনালোকক দেখুৱাই আছোঁ, চাই থাকক। এয়া দেখিছে চেৱাই ওলাইছে ৰং বিৰঙৰ। এইবিলাক পাপৰৰ আইটেম, কেনে এটা পেকেট 10 টকা। আহি আছোঁ আকৌ। এয়া চেঙৈ বজাৰ। এয়া দেখিছে কিমান ধুম ধুম লগাই থৈছে চেঙৈ, কিমান ওখ ওখ। আপোনালোকে আহক, চেঙৈ বজাৰ কৰক। পিঁয়াজৰ দোকান, ভাল লাগিছে চেৱাই বজাৰ। কেনেকৈ এইবিলাক ল'ম বাৰু, এইটো একে 10 টকা দাম আছে ন। কিমামি কোনটো কিমামি ন, এপাত ফুৰি লওঁ। এইটো কিমান, 30 আছিলে 40 হৈ গ'ল, 30 আছিলে 40 হৈ গ'ল। হা, আহিছোঁ আৰু ল'ম। তো ফল মূল বজাৰ দেখালোঁ আপোনালোকক। এইফালে ফিছ মাৰ্কেট, এয়া মাছৰ বজাৰ। মাছৰ বজাৰলৈ নোসোমাওঁ, এতিয়া কাম নাই। বাকী অলপ পাপৰ চাপৰ পিঠা চিঠা লৈ লওঁ, পাপৰ চাপৰ। চেৰি পেকেট কেনেকৈ, 10 টকা, 3টামান দিয়ক। ১২০, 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 ১২০
أجل